আশা কৰিছোঁ সবে ভালে আছা। আজি ভিডিঅ'টো হ'ল হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ যিসকল ল'ৰা ছোৱালী এডমিশ্যন ল'ব বিচাৰিছে, বিভিন্ন স্কুল হওক, কলেজ হওক, প্ৰাইভেট কলেজ হওক বা জুনিয়ৰ কলেজ হওক, সিহঁতৰ কাৰণে এইটো ইম্পৰ্টেণ্ট। মেট্ৰিকৰ পিছত বেলেগ এটা ড'ৰ খুলি যায়, সেইটো হৈছে হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ, য'ত আৰ্টচ, ছায়েন্স আৰু কমার্স থাকিব। তো আজি কথাটো হল যে হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰে এডমিশ্যনটো কেনেকৈ ল'ব পৰা যায়। তো ইয়াত হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন 2023, তো যিটো আসাম চৰকাৰে এটা পৰ্টেল বনাইছে, তাৰমানে এটা ৱেবছাইট বনাইছে, সেইটো নাম দিছে দৰ্পণ। তো গোটেই প্ৰচেছ, এডমিশ্যন প্ৰচেছটো দৰ্পণে থ্ৰু দিয়ে হ'ব, তাৰ বাহিৰে বেলেগ উপায় নাই। দৰ্পণৰ কাৰণে কি কৰিব লাগিব, দৰ্পণ এটা লিংক দিয়া আছে বা তাৰ এড্ৰেছ, সেইটো হৈছে www.darpan.ahsecoonline.in, অৰ্থাৎ darpan.assam higher secondary education council online.in, ইন মানে ইণ্ডিয়া। দুই নম্বৰ লিংক আৰু এটা দিয়া হৈছে www.ahsec.assamgovernment.in, অৰ্থাৎ ল'ৰা ছোৱালীবোৰ যিকোনো পদ্ধতিতেই এই দুটা ৱেবছাইটত গৈ প্ৰথমটো বা দুই নম্বৰটোত এডমিশ্যন প্ৰচেছ আৰম্ভ আৰু শেষ কৰিব লাগিব। তিনি নম্বৰ ডেটটো কি, দৰ্পণ কেতিয়া খুলিব আৰু তাৰ শেষ কেতিয়া, এণ্ডিং কেতিয়া হ'ব, গোটেই প্ৰচেছটো, এডমিশ্যন প্ৰচেছটো ইয়াত 29 May 2023 পৰা আৰম্ভ হ'ব আৰু 17 June 2023 শেষ হ'ব। 29ৰ পৰা আৰম্ভ আৰু 17ত এইটো শেষ, মাজত 18 দিনমান দিয়া আছে এডমিশ্যন গোটেইখিনি শেষ কৰিবলৈ। চাওঁ আমি এই 18 দিনটো কেনেকৈ ভাগ কৰিছে। প্ৰথমতে ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন বা এপ্লিকেণ্টছ, যিমান এপ্লিকেণ্ট মানে মেট্ৰিক দিয়া ল'ৰা ছোৱালীবোৰ, চব ল'ৰা ছোৱালীবোৰ কি কৰিব লাগিব, এইটো ডেটৰ মাজে, অৰ্থাৎ 29 মে'ৰ পৰা 9 জুন, অৰ্থাৎ প্ৰায় 10-11 দিনমানৰ ভিতৰত এই এপ্লাই কৰিব লাগিব। ক'ত কৰিব লাগিব, যোনটো এড্ৰেছ দুটা দিয়া হৈছে তাত গৈ পেলাই ক্লিক কৰি তাত কৰিব লাগিব। দুই নম্বৰ ষ্টেপ কি ক'লে, প্ৰিপেৰেশ্যন অফ ছিলেকশ্যন লিষ্ট অৰ ৱেইটিং লিষ্ট বাই দ্য ইনষ্টিটিউশ্যন। ধৰি লৈছোঁ ইনষ্টিটিউশ্যন বাছি লৈছা, মোৰ ইনষ্টিটিউশ্যনটো হ'ল বিহুপ্ৰিয়া কলেজ, তাতে যদি এপ্লাই কৰিছা লিষ্ট ওলাব, ডেট কি, 10 জুনৰ পৰা 12 জুন, 3 দিন হাতত দিছে, 10, 11, 12। তিনি নম্বৰ ষ্টেপ, পাব্লিকেশ্যন অফ প্ৰভিশ্যনেল ছিলেকশ্যন লিষ্ট ৱেইটিং লিষ্ট ভেলিড আপ টু 15 জুন, 12 জুনৰ পৰা 15 জুনলৈকে, 12, 13, 14, 15, 4 দিন দিয়া হৈছে প্ৰভিশ্যনেল লিষ্টৰ কাৰণে। একচেপ্টেঞ্চ অফ এডমিশ্যন বাই ষ্টুডেণ্ট, আমি এপ্ৰুভ কৰি দিম ষ্টুডেণ্টক, নেক্সট ষ্টেপটো হৈছে এপ্ৰুভ কৰিব লাগিব। দুটা ষ্টেপ, তিনিটা ষ্টেপ বেচিকেলি, প্ৰথম আৰম্ভণি এপ্লাই কৰিব, কলেজ একচেপ্ট কৰিব, দেন ষ্টুডেণ্টে সেইটো একচেপ্ট কৰিব। কেইদিন সময় দিছে, 13, 14, 15, 3 দিন। লাষ্ট, কনফাৰ্মেশ্যন অফ এডমিশ্যন বাই দ্য ইনষ্টিটিউশ্যন ইন দৰ্পণ অনলাইন, তাৰ কাৰণে 2 দিন সময় দিছে, 16 আৰু 17। তো গোটেইখিনি প্ৰচেছ অনলাইনেই হ'ব। তো নো অফলাইন এডমিশ্যন শ্বেল বি কণ্ডাক্টেড বাই এনি ইনষ্টিটিউশ্যন, কোনো ইনষ্টিটিউশ্যনে অফলাইন জমা, তাৰমানে হাৰ্ড কপি প্ৰিণ্ট ওলাই অফিচত জমা দিব লাগিব, তেনেকৈ কোনো প্ৰচেছ নাই, গোটেইখিনি নিয়ম অনলাইনে হ'ব। আৰু এটা কথা ক'ব বিচাৰিছোঁ ইয়াৰ মাজত, আমি দেখা পাওঁ ল'ৰা ছোৱালীবোৰে নিজে মোবাইলতেই এই গোটেইখিনি কাম কৰে। মই ৰিকুৱেষ্ট কৰিম যে গোটেইখিনি প্ৰক্ৰিয়াটো কোনো এটা এক্সপাৰ্ট মানুহ দি, ভাল হয় যদি কোনোবা কেফেত গৈ পেলাই যদি এই ফৰ্ম ফিলআপটো কৰে সময়মতে, সময় পাৰ হ'লে দিগদাৰ হ'ব।
থ্যাংক ইউ।